Hello friends, bortoman ma ghoror pora amar sokole mane panchali buli kotale ulai aisu sulikhini bor dikhol hoise sulikhini katu aru kali ama ghot gumdhan khitia makoi buli ko ami je gumdhan mane kiba kora jabo machine pra guti tu erua jabo he kisman bazar kori anu manubor khabo leibo mangkho sangko holo kiba kibi kinil banu আৰু ওলাই আছো যাতে আৰু ব্লগটো কৰোঁ বুলি কেনে কেমেৰাটো মানে মোবাইলটো হাতত তুলি ল'লোঁ আৰু গৈ থাকো আগলে পাছত কি দেখা যাব কি আহি পাই কেনে বৰফ গল্লা দেখি পালোঁ আৰু বহুত গৰমো পৰিছে আমাৰ ইয়াত সেইকাৰণে ভাবিছোঁ খাওঁ অকণমান চাওকচোন কেনেকৈ বনাইছে আপোনালোকেও চাওক এবাৰ গৰমত মই এই বৰফৰ গল্লাটো খাই খুব ভাল পাওঁ আহিলে মই এবাৰ হ'লেও খাওঁৱেই আৰু তাৰপিছত মই ইয়াৰ ৰেডি হৈ গ'ল মই খাই লওঁ চেলুন ঘৰত আহি পালোঁ এতিয়া চুলিকেইডাল কাটি লওঁ সৰু চেলুন ঘৰত আহিছোঁ যিহেতু আমাৰ ইমান টকা নাই ডাঙৰ চেলুনত যাবলৈ আজি টকলা কৰি কাটি যাম চুলিকেইডাল ফাইনেলি মোৰ চুলি কটা হৈ গ'ল আপোনালোকে এবাৰ চাই লওক কেনেকুৱা লাগিছে জনাব কমেণ্ট বক্সত नहीं बनाने के लिए ट्राई किया है मतलब अभी ये क्या पता कि नेचुरल करता है कि नहीं करता है और नेचुरल का रेडीमेड सेल ओहा कलर कारण बॉयलर लुआ हॉल सारी की जी मिठाई दुकान और पर मिठाई ले लो कौन तो मिठाई लो यहाँ पर दोस्तों का रिल्स होता है और ये तो कि बस की कौन कोई तो निम्पन हुआ बाजार किनारे थका तो বজাৰ কিনাৰ খোৱা দাদা দিদি অঁ দাদা বজাৰ কৰা হৈ গ'ল এতিয়া ঘৰলৈ উভতি গৈ অয়নৰ পৰা ঘূৰি আহি কি দেখি পালোঁ চাওক গাইজ হাফ বিদল ধুই আছে ঘৰৰ কাষৰ দাদাজনে বাপজনাই আজি বিশ্বকৰ্মা পূজা বুলি বাইকখন ধুই চাফা চাফা কৰি একদম তেল সানিব ধৰিছে এতিয়া আজি নেক্সট ডে মাকৈ কুটাম বুলি কথা আছিলে সেইকাৰণে মেচিন আহি পালে এতিয়া বৰ্তমান মাকৈ কুটাই আছোঁ আমি এইপিনে মাকৰ ঠাৰিবোৰ ওলাইছে আৰু পুখুৰীৰে ওপৰত এনেকৈ হলাৰ ঢালি দিছে এইপিনে আপোনালোকে দেখিব পাৰিছে মাকৈ ওলাইছে বস্তাটোত এনেকুৱা দুজনে ধৰি আছে তাৰপিছত মাকৰ চাওঁ এইবোৰ চবতে মাকৈ বস্তাবোৰ ফুল হোৱাৰ পিছত এনেকৈ দুজনে টানি লৈ আনি ইয়াত জমা কৰিছে আৰু এজনে চিলাই গৈ আছে বস্তাবোৰ এইবোৰ গোটেই মাকৈ বস্তা সেইপিনে মাকৈ চিলাই আছে বস্তাটো এই চাওক মাকৈৰ বাকলিবোৰ এই দুটা ফটোকাৰে ওলাই গৈছে
এজনে এইবোৰ চফাকৈ টানি দি আছে, নহ'লে পাঁচ মিনিটে মূৰে মূৰে চফা কৰি থাকিব লাগিব, নহ'লে গোটেই জাম লাগি কামিচনৰ কাষলৈকে আহি পায়। আৰু এইপিনে চাওক মাইকী মানুহবোৰে ভৰাই দি আছে, মতাজনে দাদাজনে ওপৰত টানি দি আছে। এইটো মই গোটেই ৰদ খোলা মোলা হৈ আছোঁ। এতিয়া 12 বাজিলে, সেইকাৰণে মিচিৰ দকবান ৰেষ্ট দিয়া গৈছে, মানুহবোৰ ভাত পানী খাই আছে। আজি আৰু আধা দি পিছা গ'ল বাৰু, আৰু আধা আছে, এইপিনে চাব পাৰে আপোনালোকে। এইখিনি চাকে এবেলাত হ'ব নেকি, তাৰপিছত সেইপিনে চিলাই কেনে সেইপিনে বস্তাবোৰ সেইপিনে চিলাই থোৱা গৈছে। সন্ধিয়াকৈ গাড়ী আহিব, গাড়ীত আহি কিনে সেইবোৰ লৈ যাব। সেইবোৰ বাহিৰত চাপ্লাই যায় আমাৰ ইয়াৰ পৰা, ব্ৰইলাৰ দানা কিবা কিবি সেইবোৰ বনোৱা যায়। মেচিনটো চাব পাৰে আপোনালোকে, এইটো এনেধৰণৰ ওপৰৰ পৰা মাকৈটো ভৰাই দিয়ে, তাৰপিছত ইয়াত হলাৰত বাকলি বেলেগ আৰু গুটি বেলেগ আৰু ঠাইডল বেলেগকৈ গুটিবোৰ ইপিনিব লাগে। ইপিন ওলাই কিনে ইয়াৰ পৰা বস্তাত ভৰাই সেনেকুৱা সেনেকৈ কৰা গৈছে। আৰু ট্ৰেক্টৰৰ পৰা ইয়াত ট্ৰেক্টৰ ইঞ্জিনৰ পৰা বৰ্তমান ভাত পানী খাই তামোল খাই আছোঁ, তামোল চুবাই আছোঁ। হ'ব, কণ্টেক্ট পাছত আপোনালোকক আৰু লগ পাই আছোঁ, বাই। নাই ৰেকৰ্ড কে বাদ মে ইউটিউব জানা পাৰেগা না, আপোনালোকে মালিকে জনাইকা মকাই লেনে ৱালা, আকৌ মকাই লেনে ৱালা মালিকে এলক খেতি ৱালা হে লিংলাং কৰতা জানা। এইখিনি এখন গাড়ী আছে, আজিলৈ ইমানে। ভিডিওটো যদি ভাল লাগিছে তেন্তে লাইক, কমেন্ট আৰু ছাবস্ক্রাইব কৰি দিব।